Installing VirtualBox on Ubuntu Linux OS or spoken tutorial tule swagatom. A tutorial tut ami Ubuntu Linux 16.04 operating system ot VirtualBox install koriboloi hikim. A tutorial to record kora hoise Ubuntu Linux 16.04 OS VirtualBox version 5.2 Gedit text editor ব্যবহাৰ কৰি তথাপি আপুনি নিজৰ পছন্দৰ অন্য টেক্সট এডিটৰ ব্যৱহাৰ কৰিব পাৰে আৰম্ভ কৰাৰ আগতে আপুনি ইন্টাৰনেটৰ সৈতে সংযুক্ত হৈ থকাটো নিশ্চিত কৰক ভাৰ্চুৱেলবক্স কি হয় ভাৰ্চুৱেলবক্স হৈছে ভাৰ্চুৱেলাইজেচনৰ বাবে এটা ফ্ৰী আৰু ওপেন সোৰ্স সফটৱেৰ ই আমাক বেস মেচিন হোষ্টত বহুতো OS ইনষ্টল আৰু ব্যৱহাৰ কৰিবলৈ অনুমতি দিয়ে বেস মেচিন to Windows, Linux বা Mac OS হ'ব পাৰে। VirtualBox ত OS ইনষ্টল কৰিবলৈ বেস মেচিনত তলৰ কনফিগুৰেশ্যন থাকিব লাগিব। i3 প্ৰচেছৰ বা অধিক, RAM 4GB বা অধিক, হাৰ্ড ডিস্কত ফ্ৰী স্পেচ 50GB বা অধিক আৰু ভাৰ্চুৱেলাইজেচন BIOSত এনাবল হ'ব লাগিব। ই VirtualBox সহজে কাম কৰাক নিশ্চিত কৰিব। যদি বেস মেচিনত Ubuntu Linux OS আছে তেন্তে ই তলৰ ভাৰ্চন সমূহৰ এটা হ'ব লাগিব। Ubuntu Linux 14.04, Ubuntu Linux 16.04 বা Ubuntu Linux 18.04 আহক ইনষ্টল কৰিবলৈ আৰম্ভ কৰো। এই টিউটোৰিয়েলটোত ব্যৱহৃত কমাণ্ডসমূহ প্লেয়াৰৰ তলত কোড ফাইলছ লিংকত উপলব্ধ। মই এই ফাইলটো মোৰ মেচিনত gedit টেক্সট এডিটৰত খুলিছো আৰু প্ৰদৰ্শনৰ সময়ত কমাণ্ডসমূহ কপি পেষ্ট কৰিবলৈ মই একেটা ফাইল ব্যৱহাৰ কৰিম। গুৰুত্বপূৰ্ণ নোট VirtualBox ইনষ্টল কৰাৰ আগতে আমাৰ মেচিনত ভাৰ্চুৱেলাইজেচন এনাবল হৈ থকাটো নিশ্চিত কৰিব লাগিব। আহক ভাৰ্চুৱেলাইজেচন এনাবল হৈ আছে নে নাই চাওঁ। আপোনাৰ কিবৰ্ডত Ctrl Alt আৰু T কিজ একেলগে টিপি টাৰ্মিনেলটো খোলক। এই কমাণ্ডটো কোড ফাইলৰ পৰা কপি কৰক আৰু টাৰ্মিনেলত পেষ্ট কৰক। এক্সিকিউট কৰিবলৈ এণ্টাৰ টিপক। যদি আউটপুটত VMX ফ্লেগছ আছে তেন্তে এই কম্পিউটাৰত ভাৰ্চুৱেলাইজেচন এনাবল হৈ আছে। যদি ই এনাবল নাই অনুগ্ৰহ কৰি ইয়াক BIOS সেটিংছত এনাবল কৰক। যিহেতু BIOS সেটিংছ বেলেগ বেলেগ কম্পিউটাৰত ভিন্ন হয় আমি ইয়াক এটা ডেমো দেখুৱাব নোৱাৰো। যদি আপুনি এজন কাৰিকৰী লোক নহয় অনুগ্ৰহ কৰি ইয়াক এজন সিস্টেম এডমিনিষ্ট্ৰেটৰৰ সহায়ত কৰক। যদি BIOSত ভাৰ্চুৱেলাইজেচন অপচনটো উপলব্ধ নহয় তেন্তে আমি সেই মেচিনত VirtualBox ইনষ্টল কৰিব নোৱাৰো। মোৰ ক্ষেত্ৰত ই ইতিমধ্যে এনাবল হৈ আছে। প্ৰথমে আহক তলৰ কমাণ্ডটোৰ সহায়ত বেস মেচিনটো আপডেট কৰো। তাৰ বাবে টাৰ্মিনেলত লিখক sudo space apt-get space update এণ্টাৰ টিপক। আপোনাক সিস্টেম পাছৱৰ্ডটো দিবলৈ সুধিব পাৰে পাছৱৰ্ডটো লিখক আৰু এণ্টাৰ টিপক। এতিয়াৰ পৰা এই ইনষ্টলেচনৰ সময়ত যেতিয়াই বিচাৰে সিস্টেম পাছৱৰ্ডটো লিখিব আৰু এণ্টাৰ টিপিব। আহক VirtualBox ইনষ্টল কৰো। এতিয়া আমি Ubuntu সোৰ্স লিষ্টৰ লগত VirtualBox ৰেপজিটৰি যোগ কৰিব লাগিব। ইয়াক কৰিবলৈ এই কমাণ্ডটো কপি কৰক আৰু টাৰ্মিনেলত পেষ্ট কৰক। এণ্টাৰ টিপক। পাছত আমি apt সোৰ্সত VirtualBox ৰেপজিটৰি কিটো যোগ কৰিব লাগিব। তাক কৰিবলৈ এই কমাণ্ড দুটা এটা এটাকৈ কপি কৰক। সিহঁতক টাৰ্মিনেলত পেষ্ট কৰক আৰু এণ্টাৰ টিপক। এতিয়া আমি ৰেপজিটৰি লিষ্টখন আপডেট কৰিব লাগিব। তাৰ বাবে টাৰ্মিনেলত লিখক sudo space apt-get space update এণ্টাৰ টিপক। পাছত লিখক sudo space apt-get space install space VirtualBox
-5.2 আৰু এণ্টাৰ টিপক টাৰ্মিনেলত ইনষ্টল হ'বলগীয়া পেকেজসমূহ দৰ্শিত হ'ব ইণ্টাৰনেটৰ পৰা ডাউনলোড কৰিব লগা ফাইল সাইজ আৰু ইনষ্টলেচনৰ পাছত ডিস্ক স্পেচৰ ব্যৱহাৰ যেতিয়া সুধিব ডু ইউ ৱান্ট টু কন্টিনিউ y লিখক আৰু এণ্টাৰ টিপক ইনষ্টলেচনটোৱে আপোনাৰ ইণ্টাৰনেট স্পীড অনুসৰি কিছু সময় ল'ব পাৰে এতিয়া ইনষ্টলেচনটো সম্পূৰ্ণ হৈছে এতিয়া দাস হোমলৈ যাওক সাৰ্চ বাৰত VirtualBox লিখক এতিয়া Oracle VM VirtualBox আইকনত দুবাৰ ক্লিক কৰক VirtualBox এপ্লিকেশ্যনটো খোল খাইছে ই সূচায় যে ইনষ্টলেচনটো সফল হৈছে ইয়াৰ সৈতে আমি এই টিউটৰিয়েলটোৰ শেষ পালোহি আহক মূলভাৱ চাওঁ এই টিউটৰিয়েলটোত আমি শিকিলো ভাৰ্চুৱেলাইজেশ্যনটো এনাবল হয়নে চাবলৈ আৰু Ubuntu Linux 16.04 OSত VirtualBox ইনষ্টল কৰিবলৈ তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায় অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে স্পোকেন টিউটৰিয়েল ব্যৱহাৰ কৰি কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক অনুগ্ৰহ কৰি সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফৰামত পোষ্ট কৰক স্পোকেন টিউটৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ এই টিউটৰিয়েলৰ বাবে স্ক্ৰিপ্ট আৰু ভিডিঅ' NVLI আৰু স্পোকেন টিউটৰিয়েল দলে অৱদান দিছে মই মৌচুম হাজৰিকা সংযোগ কৰাৰ বাবে ধন্যবাদ